মই কাৰোৰে পৰা এটকাও লোৱা নাই জোনমতী জোনমণিৰ মাতৃ আকৌ এবাৰ কান্দি উঠিছে উচুপিছে তেওঁ যিহেতু তেওঁক এটা গোচৰ উঠাই ল'লে সেই গোচৰ উঠাই লোৱাৰ পাছত তেওঁৰ বিৰুদ্ধে একাংশই অভিযোগ কৰা বুলি তেওঁ কৈছে যে চি বি আইৰ পৰা বা আমুকৰ পৰা বা কাৰোবাৰ পৰা টকা লৈছে আৰু টকা লৈ তেওঁ গোচৰটো উঠাই ল'লে কিন্তু স্পষ্ট ৰূপত কৈছে জোনমণিৰ মাতৃয়ে যে তেওঁ কাৰোৰে পৰা এটকাও লোৱা নাই কান্দি কান্দি ৰন্ধনৰত অৱস্থাত জোনমণিৰ মাতৃয়ে এইখিনি কথা কৈছে নমস্কাৰ আপোনালোকে চাই আছে নিউজ এইটিন অসম নৰ্থ ইষ্ট মই প্ৰাঞ্জল আৰু এই লাইফটো লৈ আহিছোঁ গোটেইখিনি আমি আপোনালোকক শুনাম কি কি ক'লে জোনমণিৰ মাতৃয়ে কি কি ক'লে সকলোখিনি শুনিবলৈ পাব কান্দি কান্দি তেওঁ চকু পানী টুকি টুকি কৈছে আৰু স্বাভাৱিকতেই তেওঁ নিৰূপায় হৈ পৰিছে তেওঁৰ শৰীৰে নটনা হৈছে তেওঁ আৰু নোৱাৰা হৈছে কিন্তু তাৰপাছতো তেওঁ অভিযোগ উখাপন কৰিছে যিসকলৰ নাম পূৰ্বতে কৈ আছিল আভাজ্যোতিৰ ৰাভাৰ নাম বাছ ফৰ উপাধিৰ সেই আৰক্ষীজনৰ নাম তেওঁলোকৰ নাম কিন্তু এতিয়াও জোনমণিৰ মাতৃয়ে কৈ আছে জোনমণিৰ মাতৃয়ে কৈছে যদি গুৱাহাটীত কিবা প্ৰকাৰে কেচটো আনিব পাৰোঁ মই কেচটো খেলিম মই এই কেচটোত নিজৰ সম্পূৰ্ণ উজাৰি দিম কিন্তু মই জখলাবন্ধাত গৈ গৈ কেছ খেলিব নোৱাৰোঁ মই জখলাবন্ধাত গৈ গৈ কোৰ্ট কাছাৰীত দৌৰি থাকিব নোৱাৰোঁ মোৰ শৰীৰে নাটানে মোৰ মানুহ নাই অতি এক কৰুণ ছবি দেখিবলৈ পোৱা গ'ল আজি জোনমণি ৰাভাৰ মাতৃৰ ঘৰত জোনমণি ৰাভাৰ মাতৃৰ ঘৰত আজি সকলো চকুলো টোকাৰ অৱস্থালৈ পৰ্যবেক্ষিত হৈছিল সকলোৱে চকু পানী টুকিছিল তেওঁৰ লগত থকা মানুহ আন একাংশ লোক সকলোৰে চকুত চকুলো আৰু জোনমণি ৰাভাৰ মাতৃয়ে কান্দি কান্দি গোটেইখিনি বৰ্ণনা দিছিল যে তেওঁ কোনো দুখ কৰা নাই একাংশই ভাবি লৈছে যে জোনমণি ৰাভাৰ মাতৃয়ে কাৰোবাৰ পৰা টকা লৈ গোচৰটো উঠাই লৈছে কিন্তু তেওঁ স্পষ্টীকৰণ দি কৈছে যে এটকাও লোৱা নাই মই মোৰ স্থিতিত অটল হৈ আছোঁ কিন্তু মই দৌৰা দৌৰি কৰিব নোৱাৰোঁ টকা পইচাৰো অভাৱ হৈছে মোৰ মোৰ হাতত ইমান টকা পইচাও নাই কেছ মোকৰ দামা কৰি থাকিবলৈ কৰ্ট কাছাৰীত দৌৰি থাকিবলৈ গুৱাহাটীৰ পৰা জখলাবন্ধালৈ দুই তিনিদনৰ মূৰে মূৰে গৈ থাকিবলৈ মানুহো নাই কোন মানুহে মূৰ হৈ দৌৰিব মই শাৰীৰিকভাৱে অসুস্থ তেওঁ এজন সম্পৰ্কীয় ল'ৰাৰ কথা ক'লে তেওঁ দৌৰি থাকে কিন্তু তেওঁ ইমান নোৱাৰে তেওঁ শাৰীৰিকভাৱে ইমান সিমান এটা দৌৰিব পৰা অৱস্থাত নাই আমি জুনমণি ৰাভাৰ মাতৃৰ কথাখিনি এবাৰ আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ কি কি ক'লে জুনমণি ৰাভাৰ মাতৃয়ে জন্মদিন এবাৰ এই মাতৃৰ কথাখিনি এবাৰ বন্তি শুনিব বহুখিনি কথাই কৈ গৈছে কিন্তু তাৰে আমি থুলমূল এটা আভাস দিছোঁ গোটেইখিনি আমি শুনাব নোৱাৰোঁ এই মুহূৰ্তত কাৰণ বহুখিনি তথ্য আছে দিবলৈ সেই তথ্যখিনি দিম প্ৰথমে এইখিনি শুনাই লৈছোঁ শুনক এবাৰ নাথাকে ছোৱালী মই একো ওলাব নোৱাৰিলোঁ কেষ্ট মই উঠাই ললোঁ মোৰ দেহ বহুত অসুস্থ হৈ থাকে মানে ইরলে গই জখলা বন্ধে বা কলিয়াবরালেক গই কিনে মই ক্যাস খেলব নো যদি গোহাতে হলে মানে চেষ্টা করে চালু হয় তো মর এক নম্বর মোট দেহা তো ঠিক না থাকে দুই নম্বর মর মানুষের অভাব তিন নম্বর মূল টাকা পয়সাও অভাব হয়ে যাব তো মোট ঘর মাটি বিক্রি করলেও তো মই কেস জিকিব নিম তো এইবিল তো জড়িত থাকা কথা

সহজ ঘৰত এগৰাকী মহিলা তেওঁ তেনেধৰণে ভাবিছে বা কোনোবাই হয়তো কিবা আলোচনা কৰিছে তেওঁৰ কামত পৰিছে সেয়েহে তেওঁ তেনেধৰণে ভাবিবলৈ বাধ্য হৈছে জুনমণিৰ মাতৃয়ে কিন্তু কাৰোবাৰ টকা লোৱা নাই সেই স্পষ্টীকৰণ দিবলৈ আজি সাংবাদিকসকলক ঘৰলৈ মাতি পঠিয়াইছিল তেওঁ বাৰে বাৰে কৈ আছে যে মই এটকাও লোৱা নাই এতিয়াও মই কৈ আছোঁ যিসকলৰ নাম পূৰ্বতে কৈছিলোঁ এতিয়াও মই চি বি আই সহযোগ কৰিম এতিয়াও মই আৰক্ষীক সহযোগ কৰিম কিন্তু আৰক্ষীৰ তদন্তত মোৰ বিশ্বাস নাই সেইখিনি কথাও জুনমণিৰ মাতৃয়ে কৈছে তেওঁ কৈছে এটকাও মই লোৱা নাই তিনিটা কাৰণ দিছে তেওঁ তেওঁ শাৰীৰিকভাৱে নোৱাৰে দ্বিতীয়তে তেওঁৰ টকা পইচাৰ অভাৱ তৃতীয়তে তেওঁৰ মানুহ নাই আন মানুহে তেওঁৰ হৈ দৌৰিব লগা কোনো মানুহ নাই পৰিয়ালৰ এতিয়া সদস্যৰ সংখ্যা কম আৰু পৰিয়ালৰ সদস্যসকলৰ জোনমণিৰ মৃত্যু হ'ল তেওঁৰ স্বামীকটো কেতিয়াবাই হেৰুৱাইছে তেওঁৰ ভাতৃৰ মৃত্যু হ'ল ঘৰত এটা মানুহ নাই কি কৰিব তেওঁ নিৰূপায় হৈ পৰিছে কিন্তু গোচৰটো তেওঁ উঠাই ল'বলৈ মনে তেওঁৰ কোৱা নাছিল কিন্তু তেওঁ উপায় অন্তৰ হৈ উঠাই লৈছে হত্যাকাৰী বুলি এতিয়াও কৈ আছে একাংশক জোনমণিৰ মাতৃয়ে তেওঁ এতিয়াও কৈ আছে যে একাংশই হত্যা কৰিলে তেওঁৰ স সন্তানক এই গোচৰটোৰ ক্ষেত্ৰত যিমানখিনি সহযোগ লাগে গোটেইখিনি কৰিম বুলি কৈছে জোনমণি মাতৃ আৰু কি ক'লে মোৰ গাতটো বেয়া হৈ থাকে টকা পইচাৰ অভাৱ জখলা বন্ধালৈ সদায় গৈ থাকিব নোৱাৰোঁ মই মোক কোনেও প্ৰেছাৰ দিয়া নাই সেই কথাও কৈছে তেওঁক কোনেও তেওঁৰ মনত চাপ বহুৱাবলৈ চেষ্টা কৰা নাই বা হেঁচা প্ৰয়োগ কৰা নাই তেওঁৰ ওপৰত সেই কথাটো অৱশ্যে জোনমণি মাতৃয়ে কৈছে যে কোনেও তেওঁক হেঁচা প্ৰয়োগ কৰা নাই প্ৰেছাৰ দিয়া নাই বুলি কৈছে ক'ৰ্ট কাছাৰীত দৌৰি থাকিবলৈ মানুহ নাই সেইটো এটা মূল কাৰণ বুলি তেওঁ উল্লেখ কৰিছে গুৱাহাটীলৈ যদি কেছটো আনে তেনেহ'লে বেলেগ কথা আছিল কিন্তু গুৱাহাটীলৈ কেছটো আনিব পৰা অৱস্থাত তেওঁলোক নাই কাৰণ তাত জখলাবন্ধা থানাত বা কলিয়াবৰ থানাত এই বিষ বিষয়টোৰ ক্ষেত্ৰত তেওঁলোকক যেনেধৰণে সহযোগ কৰিব লাগিছিল তেনেধৰণে সহযোগ কৰা নাই বুলিও এক প্ৰকাৰ অভিযোগ উখাপন কৰিছে তেওঁ কৈছে যে পুলিচৰ তদন্তত বিশ্বাস নাই হয়তো গোচৰটো ইয়ালৈ ট্ৰাঞ্চফাৰ কৰাৰ ক্ষেত্ৰত কিছু অসুবিধা হৈছে তেওঁলোকৰ জটিলতা হৈছে কাৰণ সাধাৰণতে আমি কাগজৰ মেৰপেজবোৰ ভালদৰে জানো আমাৰ দেশত কাগজৰ মেৰপেজবোৰে বহু অসুবিধাত পেলায় আৰু এইটো এটা জ্বলন্ত উদাহৰণ মানুহে কোৰ্ট কাছাৰীত দৌৰি দৌৰি কেনেধৰণে ভাৰাক্ৰান্ত হৈ পৰে আৰক্ষী থানাই দৌৰি দৌৰি কেনেধৰণে ভা ভাড়াক্ৰান্ত হৈ পৰে এই জোনমণিৰ কেছৰ এটা জ্বলন্ত উদাহৰণ মাতৃয়ে নিৰূপায় হৈ এই কথাখিনি কৈছে মানে আমাৰ এই সামগ্ৰিকভাৱে গোচৰৰ প্ৰক্ৰিয়া তদন্তৰ প্ৰক্ৰিয়া কেনেধৰণে মেৰ পেচৰ মাজত সোমাই আছে তাৰ এটা জ্বলন্ত উদাহৰণ কিন্তু জোনমণিৰ মাতৃয়ে দাঙি ধৰিছে ক'ৰ্ট কাছাৰীত দৌৰি দৌৰি চেণ্ডেল জোতাক ক্ষয় যায় সেইটো সাধাৰণতে আমি শুনিবলৈ পাই থাকোঁ আপ্ত এটা বাক্য কিন্তু সেই কথাটো সত্য প্ৰমাণিত হৈছে আকৌ এবাৰ জোনমণি মাতৃৰ এই ভাষ্যখিনিত শৰীৰে নটনা হৈছে তেওঁৰ মানে ইমান লেহেমীয়া হৈছে গোটেই তদন্ত প্ৰক্ৰিয়াটো যাৰ বাবে তেওঁ গোচৰ উঠাই ল'বলৈ বাধ্য হৈ গ'ল আৰু নিজাববীয়াকৈ গোচৰ তেওঁ লৈছিল দুটা গোচৰ আছিল যিহেতু কিন্তু এটা গোচৰ এতিয়াও আছে পুলিচে যিটো নিজাববীয়াকৈ গোচৰ লৈছিল দুটা গোচৰ আছিল এটা জোনমণিৰ মাতৃয়ে দিছিল আৰু এটা পুলিচে নিজাববীয়াকৈ গোচৰটো ৰুজু কৰিছিল এতিয়া জোনমণিৰ মাতৃয়ে দিয়া গোচৰটো যিটো গোচৰত জুনমণিক হত্যা কৰা বুলি অভিযোগ উখাপন কৰিছিল জোনমণিৰ মাতৃয়ে সেই গোচৰটো তেওঁ উপায়ন্তৰ হৈ উঠাই ল'লে কিন্তু এটা গোচৰ এতিয়াও আছে যিটো পুলিচে নিজাববীয়াকৈ লৈছিল আৰু সেই গোচৰটোৰ ক্ষেত্ৰত যদি কিবা সহযোগ লাগে জন্মনিৰ মাতৃয়ে কৰিম বুলি কৈছে কিন্তু পুলিচৰ তদন্তত তেওঁৰ বিশ্বাস নাই বুলি কৈছে পুলিচৰ তদন্তত তেওঁ কোনো কাৰণতে বিশ্বাস নকৰে কাৰণ পুলিচৰে মানুহেনো জড়িত হৈ আছে চেণ্ট্ৰেল বিউৰো অফ ইনভেষ্টিগেশ্যনৰ তদন্তত তেওঁ কৈছে যে তেওঁলোকে হিন্দীতে মোক সোধে কিছকে ওপৰত সন্দেহে আপকা এনেকৈ সোধে কাৰ ওপৰত সন্দেহ কৰে বুলি কয় তেতিয়া তেওঁ কয় কি নামবোৰ ইতিমধ্যে কৈ দিছে আকৌ বাৰে বাৰে সেইখিনি নাম পুনৰাবৃত্তি কৰি থাকিব তেওঁৰ ইচ্ছা নাই আভা জ্যোতি ৰাভাৰ কথা তেওঁ ইতিমধ্যে কৈছিলে এতিয়া চি বি আই যিখন কেছ ডায়েৰী সাজু কৰিছে অন্তিমখন অভিযোগনামা সেই অন্তিমখন অভিযোগনামা দাখিল কৰিলে সকলো কথা স্পষ্ট হৈ যাব আৰু সেই অভিযোগনামাখন তেওঁলোকক যাৰ সেই অভিযোগনামাত যাৰ যাৰ নাম চি বি আই সোমাইছে সেই নামবোৰ হেনো তেওঁলোকক কৈছে তাৰে দহজনৰ ভিতৰত নজনেই পুলিচৰ মানুহ এজনহে বাহিৰৰ মানুহ বাষ্্ফৰ উপাধিৰ এজন আৰক্ষীৰ কথা কৈছে আভাজ্যোতি ৰাভাৰ কথা আকৌ এবাৰ কৈছে জোনমণি ৰাভাৰ মাতৃয়ে আৰু এমাহৰ ভিতৰত চি বি আইয়ে হেনো সেই অন্তিমখন অভিযোগনামা দাখিল কৰিব বুলি তেওঁলোকক কথা দিছে আৰু তেওঁলোকেও কৈছে যে আমি চি বি আইৰ অন্তিমখন অভিযোগনামাৰ বাবে এতিয়া অপেক্ষাৰত আৰু এমাহৰ ভিতৰত হেনো সেই অভিযোগনামাখন দাখিল কৰা হ'ব সেইখন হ'ল চি বি আইৰ চাৰ্জশ্বীট দহজন ব্যক্তিৰ নাম আছে তাৰে নজনেই আৰক্ষীৰ বাকী এজনহে বাহিৰৰ এমাহৰ ভিতৰত সেইখন দাখিল কৰিম বুলি কৈছে অন্তিমখন অভিযোগনামা এয়া জোনমণি ৰাভাৰ মাতৃয়ে কোৱা কথা কিন্তু তেওঁ বাৰে বাৰে কৈ আছে যে তেওঁ যি প্ৰথমে সন্দেহ প্ৰকাশ কৰিছিল সেই সন্দেহ তেওঁৰ এতিয়াও আছে জোনমণি ৰাভাক হত্যা কৰা বুলিয়ে তেওঁ বাৰে বাৰে ক'ব বিচাৰে তেওঁ নিজৰ মুখৰ কথাৰ পৰা অলপো অলৰ অচৰ হোৱা নাই তেওঁ আঁতৰি যোৱা নাই বুলি কৈছে জুনমণি ৰাভাৰ মাতৃৰ সেই ভাষ্যটো আকৌ এবাৰ আপোনালোকে শুনিলোঁ কান্দি কান্দি আজি আমাৰ সাংবাদিকৰ সন্মুখত জোন্মণি ৰাভাৰ মাতৃয়ে কি ক'লে কেস তো উঠাই নল মোর দেহাটা বহুত অসুস্থ হয়ে থাকে মানে ইমান দূরলান্ধালেকে বা কলিয়াবরালেক গই কিনে মানে কেস খেলব নো যদি গোহা তো মানে চেষ্টা করে চালু হয় তো মর এক নম্বর মর দেহা তো ঠিক না থাকে দুই নম্বর মর মানুষের অভাব তিন নম্বর মূল টাকা পয়সাও অভাব হয়ে যাব তো মো ঘর মাতি বিক্রি করলেও তো আর মানে কেস জিকিব নিম এইবিলাক জড়িত মই কেচটো উঠাই ল'ব ল'ব লগা হ'ল বাবা আৰু আজি মই সকলোকে মাতিছো মোৰ মনৰ কথা ক'ব কাৰণে মানুহে ভাবিবও পাৰে জন্মদিন মাকে কাৰোবাৰ লগত কিবা এটা হৈ গ'ল নেকি মই ঘৰ মাটি বিক্ৰী কৰিতো মই কেচটো খেলিব নোৱাৰোঁ বা ঘৰ মাটি বিক্ৰী কৰিও মই কেছটো জিকিব নোৱাৰোঁ সেইটো ক্ষেত্ৰত তেওঁ সন্দেহ থাকিয়ে গ'ল মানে তেওঁ হয়তো কেছটো জিকিবই নোৱাৰিব ঘৰ মাটি বিক্ৰী কৰি হ'লেও মই কেছটো জিকিব নোৱাৰোঁ মানুহে বহুখিনি কথাই কৈছে মানুহে বিভিন্ন কথা কৈছে মানুহে কথা কৈ থাকিব সেই কথাবোৰেও তেওঁক অলপ মনত দুখ দিছে মানুহে কোৱা কথাবোৰো তেওঁ বহুখিনি ক্ষেত্ৰত সহ্য কৰিব পৰা নাই এনেধৰণৰ বহু কথা আছে জুদমণি ৰাভাৰ মাতৃয়ে এটাৰ পাছত এটা বৰ্ণনা দি গ'ল সহজ সৰল এগৰাকী মহিলা সাধাৰণতে যদিও তেওঁ বহুত কঠিন হৈ আছে বহুত কঠিন হৈ থকাৰ পাছতো তেওঁ কিন্তু মনৰ উদ্যমেৰে যিখিনি পাৰে সেইখিনিহে কৰিলে শাৰীৰিকভাৱে টকা পইচাৰ ফালৰ পৰা কোনো ধৰণৰ তেওঁ এতিয়া কেছ খেলিব পৰা অৱস্থাত নাই তেওঁ এক প্ৰকাৰ বাধ্য হৈ যেন হাৰি গৈছে উপায় অন্তৰ হৈ যেন তেওঁ হাৰি গৈছে নোৱাৰে আৰু তেওঁ এইখিনি মুখৰ কথাৰ পৰা আপোনালোকে বৰ্ণনাখিনি শুনি অনুমান কৰিবই পাৰিছে যে জোনমণি ৰাভাৰ মাতৃৰ ক্ষেত্ৰত কেনে অৱস্থা হ'লগৈ কেনেক পৰ্যায় পালেগৈ কিন্তু ক'ৰ্ট কাছাৰীলৈ দৌৰি দৌৰি বা থানাই থানাই দৌৰি দৌৰি কেনেধৰণে একো একোজন মানুহ ভাৰাক্ৰান্ত হৈ পৰে তাৰে এই জ্বলন্ত উদাহৰণ হ'ল জুনী দাসৰ মাতৃৰ এই বৰ্ণনাখিনি খুলিলে টকা পইচা কিমান দৰকাৰ হৈ যায় ক'ৰ্ট কাছাৰীত দৌৰি দৌৰি মানুহৰ ক'ৰ্ট কাছাৰীত দৌৰোঁতে কিমান টকা পইচা নোহোৱা হৈ যায় কিমান সম্পত্তি নোহোৱা হৈ যায় সেইবোৰ বিষয় স্বাভাৱিকতেই চৰকাৰে ভালদৰে চোৱাটো প্ৰয়োজন এই বিষয়বোৰ ক্ষেত্ৰত বিশেষকৈ যিহেতু এটা গোচৰৰ কথা আহি যায় গোচৰটো ৰুজু কৰাৰ লগে লগে এই টকা পইচাৰ ক্ষয় ক্ষতিৰ বিষয়টো যদি চৰকাৰে অলপ ভালদৰে বিবেচনা কৰে প্ৰতিগৰাকী মানুহৰ ক্ষেত্ৰত তেনেহ'লে স্বাভাৱিকতেই প্ৰতিটো তদন্তই অধিক ভাল হ'ব বা সকলো মানুহেই নিজৰ নিজৰ ক্ষেত্ৰত যদি কিবা কোনোবাই বেয়া কৰিছে কাৰোবাৰ ক্ষেত্ৰত বা কাৰোবাৰ ক্ষেত্ৰত কিবা যদি ভয়ংকৰ ঘটনা সংঘটিত হৈ গৈছে সেইবোৰ ক্ষেত্ৰত হয়তো আৰক্ষী থানা বা কোৰ্ট কাছাৰীলৈ দৌৰিবলৈ ভয় নকৰিব আৰু দুগুণ সাহসেৰে তেওঁলোকে নিজৰ নিজৰ সত্যটো প্ৰতিষ্ঠা কৰিবলৈ হয়তো চেষ্টা কৰিব আপোনালোকৰ মতামত কি এই ক্ষেত্ৰত আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আকৌ আহিম লাইভত চাই থাকক নিউজ এইটিন অসম নৰ্থ ইষ্ট নমস্কাৰ